Satan miss your goal, babe. Do you realize me, Satan miss your goal, babe. Go back, आसू कर्मीक जिला आरक्षी अधीक्षके आक्रमण करार अभियोगत टेङाखात आसूर अवस्थान विक्षोभ प्रदर्शन डिब्रुगढ़ जिलार डिब्रु महाविद्यालयत जोवा 24 डिसेम्बरत छात्र एकता सभार निर्वाचन केन्द्रिक संघातर सन्दर्भत डिब्रुगढ़ जिलार आरक्षी अधीक्षक शेतांग मिश्रय आसूर शहीद न्यासत प्रवेश करि आसू कर्मीक अत्याचार करार अभियोग आनि यार प्रतिबादत जिला छात्र संस्थाय इतिमध्ये एलानी प्रतिबादी कार्यसूची घोषणा करि न्याय प्राप्तिर बाबे प्रतिबाद सब्यस्त करिछे। डिसेम्बर तारिखे ডিব্ৰুগড় আৰক্ষী অধীক্ষক শেতাংগ মিশ্ৰই কোনো আইনী জাননী নোলোৱাক ডিব্ৰুগড় শহীদ ন্যাস ভৱনত প্ৰৱেশ কৰে আৰু তাত বহি থকা আশুকৰ্মী কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবলৈ অহা ছাত্ৰ ছাত্ৰীসকলক গুৰুৰা গুৰুকৈ প্ৰহাৰ কৰি টানি চুচৰাই থানালৈ লৈ যোৱাৰ উপৰিও শহীদ বেদীক জোতাৰে গচকি যি অপমান কৰিলে অপমান কৰি থানাৰ ভিতৰত গৈ এগৰাকী মানসিক বিকাৰগ্ৰস্ত ব্যক্তিৰ দৰে ছাত্ৰ সন্থাৰ কৰ্মী গুৰুলা গুৰুকে গুৰেটো নিশা প্ৰহাৰ কৰি ছাত্ৰ সন্থাৰ কৰ্মীবিলাকক জেল হাজোতলৈ প্ৰেৰণ কৰিলে। এনেকুৱা মানসিক বিকাৰগ্ৰস্ত ব্যক্তিৰ দৰে ছাত্ৰ সন্থাৰ কৰ্মীসকলক গুৰুলা গুৰুকে প্ৰহাৰ কৰা এই ব্যক্তিগৰাকীক অসম চৰকাৰে অতি শীঘ্ৰে ডিব্ৰুগড় জিলাৰ পৰা অপসাৰণ কৰিব লাগিব, অন্যথা কিন্তু সদৌ অসম ছাত্ৰ সন্থাই কিন্তু ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। এই কাৰ্যসূচীৰ অংশ হিচাপে বৃহস্পতিবাৰে দুপৰীয়া প্ৰায় ডেৰ ঘণ্টা ধৰি টেঙাখাত গান্ধী ভৱনৰ সন্মুখৰ ৰাজ আলীৰ দাঁতিত টেঙাখাত আছুৰ উদ্যোগত প্ৰায় অৰ্ধ শতাধিক ছাত্ৰ কৰ্মীয়ে মুখত কলা কাপোৰ বান্ধি বিভিন্ন ধৰণৰ প্ৰতিবাদী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰি পৰিৱেশ উত্তাল কৰি তোলে। ডিসেম্বর তারিখে ডিব্রুগড় শহীদ ন্যাসত প্রবেশ করে আরক্ষী অধীক্ষক শেতাঙ্গ মিশ্রই যি ধরনের আমার ছাত্র বন্ধুসকল তারপরা কিবা চুর ডকাইকে ব্যবহার করার দরে গুরুলার গুরুকে প্রহার করে তারপরা উঠাই নি জেল হাজতলে প্রেরণ করলে তাই এক মানসিক বিকাশগ্রস্ত মানুষের দরে উড়েটো নিশা আমার ছাত্র বন্ধুসকলক প্রহার করলে। প্রহার করার লগে লগে আমার যি শহীদ ন্যাস ভবনত থকা শহীদ স্তম্ভক ভরিরে গচকি দ্বিতীয় বিশ্বাস হবলৈ তেওঁ আগবাঢ়ি গ'ল। তাৰ প্ৰতিবাদত আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা আৰু প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাত আজি এই বিক্ষোভ কাৰ্যসূচী প্ৰদৰ্শন কৰিছোঁ। টেঙাখাত আছুৰ সভাপতি অভিজিৎ শইকীয়া আৰু সাধাৰণ সম্পাদক প্ৰকাশ শইকীয়াই নেতৃত্ব প্ৰদান কৰা এই কাৰ্যসূচীত টেঙাখাত আছুৰ প্ৰাক্তন সভাপতি দীপজ্যোতি শইকীয়া আৰু সম্পাদক সীমান্ত হাজৰিকাকে ধৰি জিলা ছাত্ৰ সন্থাৰ উপসভাপতি ধনজিৎ সন্দিকৈ আৰু সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰীয়ে অৱস্থান বিক্ষোভত অংশগ্ৰহণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ডিচেম্বৰ তাৰিখে আৰক্ষী অধীক্ষক শেতাংগ মিশ্ৰই যি শহীদ ন্যাসত গৈ আছু কৰ্মীৰ ওপৰত যি বৰ্বৰভাৱে আক্ৰমণ কৰি লৈ যায় আৰু থানালৈ নি যি বৰ্বৰভাৱে উৰেটো নিশা আক্ৰমণ কৰে তাৰ প্ৰতিবাদত আৰু শহীদ বেদীক গচকি জোতাৰে গচকি যি শহীদ জাতীয় শহীদক অপমান কৰিলে তাৰ প্ৰতিবাদত আজি আমি সদৌ ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাৰ আহ্বানত টেঙাখাত আঞ্চলিক ছাত্ৰ সন্থাই বিক্ষোভ কাৰ্যসূচী কলা কাপোৰ লৈ বিক্ষোভ কাৰ্যসূচী কৰি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু যিসকল আশুকৰ্মী এই জেললৈ প্ৰেৰণ কৰিলে সেইসকলক বিনা চৰ্তে মুক্তি দিবৰ দাবীত আৰু জাতীয় শহীদৰ অপমান কৰা শেতাংগ মিশ্ৰৰ ওপৰত যেতিয়ালৈকে চৰকাৰে ব্যৱস্থা নল'ব তেতিয়ালৈকে এই প্ৰতিবাদ চলি থাকিব। News Desk Report, Tengah Khat Live.